সদৌ চুতীয়া জাতি সন্মিলন, সদৌ চুতীয়া যুৱ সন্মিলন, সদৌ অসম চুতীয়া ছাত্ৰ সন্থা আৰু সদৌ মহিলা চুতীয়া জাতি সন্মিলনে চুতীয়া জাতিৰ ন্যায্য প্ৰাপ্যৰ অধিকাৰ দাবীত বিভিন্ন বহুদিন ধৰি আমি সংগ্ৰাম অব্যাহত ৰাখিছোঁ। বিশেষকৈ চুতীয়াসকলক জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ কাৰণে আমি দীৰ্ঘদিন ধৰি সংগ্ৰাম অব্যাহত ৰাখিছোঁ। ইয়াৰ লগতে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত নিৰ্মিত বগীবিলৰ চতুৰ্থখন দলঙৰ নাম আমাৰ চুতীয়া জাতিৰ শেষৰগৰাকী বীৰাংগনা সতী সাধনীৰ নামেৰে নামাকৰণ কৰিবৰ কাৰণে আমি দাবী জনাই আহিছোঁ। তাৰ লগতে সাত বহাগৰ দিনটো সতী সাধনীৰ স্মৃতিত আমি সম্পূৰ্ণ চৰকাৰীভাৱে বন্ধ ঘোষণা কৰাৰ দাবীত বিশেষকৈ এই তিনিটা দাবীত আমি আজি এই ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। যদি চৰকাৰে বা বিভাগীয় কৰ্তৃপক্ষই আমাৰ এই দাবীসমূহ পূৰণ নকৰে, তেন্তে আমি অনাগত দিনত ইয়াতকৈ অধিক আমি কঠোৰ সংগ্ৰাম কৰিবলৈ বাধ্য হৈ পৰিম। প্ৰথম আজি ভূমিপুত্ৰ আমি চুতীয়া, আমি আচলতে আমি চৰকাৰক জনজাতিকৰণৰ বিচাৰি আছোঁ। আমাক আচলতে অতিশীঘ্ৰে জনজাতিকৰণ লাগে আৰু অসমৰ যিখন দলং চৰকাৰে প্ৰদান কৰিলে চুতীয়াসকলক অৱহেলা কৰিছে, আচলতে বৰ দুখ পাইছোঁ চুতীয়াসকলক অৱহেলা কৰাটো। আমি এতিয়া প্ৰথম আমাৰ দাবী হ'ল বগীবিল দলংখন চুতীয়াৰ হাত, আমাৰ আই, আমাৰ দুজনী আই আছে, এজনী আমাৰ জন্ম দিয়া মাতৃ, এজনী আমাৰ জাতিটো উত্তৰণত অনা দুই মাতৃ, আৰু সেই মাতৃগৰাকীৰ নামত যদি বগীবিল দলংখন নিদিয়ে আমি অতি শীঘ্ৰে চৰকাৰক সকিয়নি দিছোঁ, আগন্তুক ইলেকশ্যনত আমি তাৰ প্ৰত্যুত্তৰ দিম। সদৌ চুতীয়া জাতি সন্মিলন তিনিটা।